নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ। এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যিসকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব। পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী লগতে বহুতো বেনিফিট দিয়া হ'ব। গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। আজি 1 নম্বৰ পোষ্ট মুকলি কৰা হৈছে জব মেলা নিয়োগ বাতৰি। জব মেলা মুকলি কৰা হৈছে, অনুষ্ঠিত কৰা হৈছে প্ৰাইভেট কোম্পানী নিয়োগ মেলা। মুঠ 202টা পদ খালী মুকলি কৰা হৈছে, 202টাকৈ পদ খালী কৰিছে আৰু এই জবসমূহৰ কাৰণে কোনো পৰীক্ষা দিব নালাগে। শিক্ষা থকা নথকা সকলোৱে এই জবসমূহৰ কাৰণে আবেদন কৰিব পাৰিব। কোম্পানীসমূহ হৈছে প্ৰথম পোষ্টটো মুকলি কৰিছে মেগী কোম্পানী 30টা পদ, তাৰপিছতে আছে আমুল কোম্পানীৰ 60টা পদ, মেডিচিন কোম্পানীৰ 70টা পদ, ব্লেংকিট ওৱেৰহাউছত 25টা, সিকিউৰিটি গাৰ্ডত 10টা পদ আৰু হাউচকিপিঙৰ বিভাগত 7টা পোষ্ট। এড্ৰেছটো মেনশ্যন কৰা হৈছে। এই কোম্পানীসমূহ গুৱাহাটী আমিনগাঁৱত অৱস্থিত আৰু তাতে এই পোষ্টসমূহ মুকলি কৰা হৈছে। মেন পাৱাৰ এণ্টাৰপ্ৰাইজ অধীনত হোৱাৰ বাবে সকলো দৰমহা একেই হ'ব, মানে কোম্পানী যিকেইটা কোম্পানী ইয়াতে পোষ্ট মুকলি কৰিছে কোম্পানী দৰমহাসমূহ প্ৰায় একেই হ'ব। দৰমহা পেকেজিঙৰ যিসমূহ পোষ্ট, এই পোষ্টসমূহৰ কাৰণে আপোনালোকক 8 ঘণ্টা যদি ডিউটি কৰে 16,500 টকাকৈ দৰমহা পাব বুলি ইয়াতে মেনশ্যন কৰা হৈছে আৰু 12 ঘণ্টা ডিউটি কৰাসকলে 18,500 টকাকৈ প্ৰতিমাহে চেলাৰী পাই যাব। ছেকেণ্ড যোনটো ছুপাৰভাইজাৰৰ পোষ্ট, এই পোষ্টটোৰ কাৰণে যদি 8 ঘণ্টা ডিউটি কৰে 20,500 টকাকৈ দৰমহা দিয়া হ'ব আৰু 12 ঘণ্টা ডিউটি কৰাসকলক 28,500 টকাকৈ দৰমহা দিয়া হ'ব। সুবিধাসমূহ ইয়াৰ লগতে ডাইৰেক্ট জইনিং হ'ব, কোনো ধৰণৰ ইণ্টাৰভিউ বা কোনো ধৰণৰ পৰীক্ষা দিব নালাগে। যুৱকৰ বাবে থকা খোৱা সুবিধা আছে, যদিও ইমান হাই-ফাই নহয়, কিন্তু থকা আৰু খোৱা সুবিধা আপোনালোকক দিয়া হ'ব। ৰবিবাৰ আৰু উৎসৱত বন্ধ থাকিব, দেওবাৰে লগতে কিবা বিহু ফেষ্টিভেল বা এনেকুৱা পূজা পাৰ্বণত আপোনালোকে বন্ধ পাই যাব। বিহু পূজা আৰু দেৱালীত আপোনালোকক বোনাছ দিয়া হ'ব, দৰমহাৰ লগতে বোনাছ পাই যাব আৰু অহাৰ দিনাৰ পৰা আপোনালোকে ডিউটি কৰিব পাৰিব। আৰু মহিলাসকলে যদি এই পোষ্টসমূহৰ কাৰণে আবেদন কৰে তেওঁলোকক ভাড়া ঘৰ ঠিক কৰি দিয়া হ'ব। প্ৰথম মাহৰ ভাড়াটো আপোনালোকে লৈ যাব লাগিব। আপোনালোকৰ বয়স হ'ব লাগিব পুৰুষসকলৰ কাৰণে 18 পৰা 60 আৰু মহিলাসকলৰ কাৰণে 18 পৰা 50 বছৰ বিচৰা হৈছে। লগতে আধাৰ কাৰ্ড থকাটো বাধ্যতামূলক। আপোনালোকৰ যিসমূহ শিক্ষাগত অৰ্হতা চাৰ্টিফিকেট বা আধাৰ কাৰ্ড পেন কাৰ্ড তো সেইসমূহ আপোনালোকে লগত লৈ যাব। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো যোগাযোগৰ নম্বৰ দিয়া হৈছে হোৱাটছআপ নম্বৰ 6001658491, এই নম্বৰটোৰ দ্বাৰা হোৱাটছআপত আপোনালোকৰ আপডেটেড বায়'ডাটা বা CV চেণ্ড কৰি জবকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্টত মেনশ্যন কৰা হোৱা নাই, যদি আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব। ইয়াৰ পিছতে 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৱেবছাইট টেণ্ট লিমিটেড। এই টাটা এণ্টাৰপ্ৰাইজৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। প্ৰথম পোষ্টটো মুকলি কৰিছে চেলছ এছ'চিয়েটৰ বিভাগত, ছেকেণ্ড পোষ্টটো আছে চেলছ এছ'চিয়েট এপ্ৰেণ্টিক, তাৰপিছতে আছে বিউটি এডভাইচৰ, ফেচিয়েল মাৰ্চেণ্ডিচাৰ আৰু ডিপাৰ্টমেণ্ট মেনেজাৰ। জব লোকেশ্যনটো হৈছে গুৱাহাটী। এই পোষ্টসমূহৰ কাৰণে অনলাইন যোগে আবেদন কৰিব পাৰিব। কেনেকৈ আবেদন কৰিব মই ভিডিঅ'টোত দেখাই দিম, শেষলৈকে চাই যাব। লাষ্ট ডেট দিয়া হৈছে 10 আগষ্টলৈকে। যদি পোষ্টকেইটা শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। তো জবটোৰ কাৰণে কেনেকৈ আবেদন কৰিব পাৰিব ভিডিঅ' শেষত আপোনালোকক দেখাই দিম, লাষ্টলৈকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব। ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এক্সিছ বেংকৰ ফালৰ পৰা চেলছ মেনেজাৰৰ বিভাগত। স্কিলসমূহ মেনশ্যন কৰি দিয়া হৈছে। এই জবটোৰ কাৰণে কেনেকুৱা ধৰণৰ কি স্কিল লাগিব গোটেইসমূহ আপোনালোকে ভালদৰে পঢ়ি চাই ল'ব। যদি ইলিজিবল হয় আবেদন কৰি ল'ব পাৰিব। জব লোকেশ্যন কেইটা হৈছে তেজপুৰ, যোৰহাট আৰু ডিব্ৰুগড়। এই 3টা লোকেশ্যনত এক্সিছ বেংকৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। আৰ্লি জইনাৰ্ছসকলক প্ৰিফাৰেঞ্চ দিয়া হ'ব। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়'ডাটাখন চেণ্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব। লাষ্ট ডেট দিয়া হৈছে 10 আগষ্টলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰিছে গভৰ্ণমেণ্ট ছাপৰ্টেড NGO ফালৰ পৰা পোষ্ট মুকলি কৰিছে MSW কেণ্ডিডেটৰ কাৰণে। তো যিসকল আগ্ৰহী হয় মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আৰু এই পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক কিবা জানিব বিচাৰে, কেনেকুৱা ধৰণৰ কি কাম কৰিব লাগিব বা দৰমহা কিমান টকা দিয়া হ'ব, জবটো কৰাৰ বাবদ আপোনালোকৰ কেনেকুৱা ধৰণৰ কি কোৱালিফিকেশ্যন লাগিব, এই গোটেইখিনি আপোনালোকে জানি ল'ব পাৰিব। দুটাকৈ নম্বৰ দিয়া হৈছে
6003963728 আনটো হৈছে 8822145287 এই নম্বৰকেইটাত যোগাযোগ কৰি ল'ব লাষ্ট ডেট দিয়া হৈছে 11 আগষ্টলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে শ্ৰী শংকৰদেৱ নেত্ৰালয় ফালৰ পৰা পোষ্ট মুকলি কৰিছে কেচিআৰৰ বিভাগত দুটা পোষ্ট একাউন্টেন্টৰ বিভাগত এটা অপট্ৰমেটিক্সৰ বিভাগত 3টা পোষ্ট আৰু প্ৰজেক্ট কাউন্সিলৰ বিভাগত এটা পোষ্ট এজ লিমিট এই পোষ্ট কেইটাৰ কাৰণে নট এবভ 35 ইয়াৰ্স বিচৰা হৈছে 35 বছৰতকৈ অধিক হ'ব নোৱাৰিব তো যিসকল আগ্ৰহী হয় এই পোষ্ট কেইটাৰ কাৰণে তো ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো এড্ৰেছ দিয়া হৈছে এই এড্ৰেছত আপোনালোকৰ শিক্ষাগত অৰ্হতাৰ কাগজপাতিৰ লগতে আপডেটেড বায়োডাটাখন জমা দি জব কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এটা ইমেইল আইডি দিয়া হৈছে মেইলত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰিও এই জব কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু এটা টেলিফোন নম্বৰ দিয়া হৈছে 0361223344 আনটো হৈছে 228921 এই নম্বৰ কেইটা যোগাযোগ কৰি জব কেইটাৰ বিষয়ে যদি ইয়াত কৈ ঠিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব only shortlisted candidate will be call for interview তো shortlisted candidate সকলক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব লাষ্ট ডেট দিয়া হৈছে 20 আগষ্টলৈকে পোষ্টসমূহ যদি ইন্টাৰেষ্টেড হয় পোষ্টসমূহৰ কাৰণে অতি সোনকালে আবেদন কৰি ল'ব সো বন্ধু-বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব আৰু আপোনালোকক আবেদন কৰাৰ বাবদ বা ইন্টাৰভিউ নামত যদি ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে কাইজেন একাডেমি ঢকুৱাখানাৰ ৰিক্ৰুইটমেন্ট পোষ্টটো মুকলি কৰিছে ঢকুৱাখানা লোকেশনত ইয়াতে আপোনালোকৰ ফেকাল্টি ফিজিক্সৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে এটা দৰমহা আপোনালোকক 15000 টকাকৈ দিয়া হ'ব প্ৰতি মাহে এজ লিমিট 22 ৰ পৰা 60 ইয়াৰ্ছলৈকে বিচৰা হৈছে আৰু এই পোষ্টটোৰ কাৰণে শিক্ষাগত অৰ্হতা পোষ্ট গ্ৰেজুৱেট ফিজিক্সত যিসকলে পোষ্ট গ্ৰেজুৱেট কৰিলে তো তেওঁলোকে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট সকলে প্ৰিফাৰেন্স পাই যাব ফিচাৰ সকলে আবেদন কৰিব পাৰিব মেনশন কৰি দিয়া হৈছে যিসকল ফিচাৰ ক্যান্ডিডেট যিসকলৰ একো এক্সপেৰিয়েন্স নাই সেই সকলেও এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এপ্লিকেশন ফিজ নীল জবটো আবেদন কৰাৰ বাবদ কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব নালাগে ফ্ৰী কৈ আবেদন কৰিব পাৰিব এলিজিবল ক্যান্ডিডেট সকলে কোৱালিফিকেশনৰ সাৰ্টিফিকেটৰ লগতে আপডেটেড বায়োডাটাখন এই মেইলটোত সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 15 আগষ্টলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ইনষ্টিটিউট অফ কম্পিউটাৰ এণ্ড ইনফাটেক ৰিক্ৰুইটমেন্ট তো পোষ্টটো মুকলি কৰা হৈছে এখন ইনষ্টিটিউটৰ ফালৰ পৰা কম্পিউটাৰ এণ্ড ইনফাটেক ইনষ্টিটিউটৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে ডমেইন ট্ৰেইনাৰ বিভাগত ফুড এণ্ড বিভাৰেজ সাৰ্ভিস এসিস্টেন্টৰ আন্ডাৰত পোষ্ট মুকলি কৰিছে তিনিটাকৈ পোষ্ট মুকলি কৰিছে এই বিভাগত আৰু এই জবটো কৰাৰ বাবদ আপোনালোকক স্যালাৰি দিয়া হ'ব 15 ৰ পৰা 20000 টকা এমপ্লয়মেন্ট টাইপটো হৈছে কন্ট্ৰাকচুৱেল বেচিছত পোষ্ট কেটা মুকলি কৰিছে পিৰিয়ড টাইমটো হৈছে 2 বছৰ 2 বছৰৰ কাৰণে আপোনালোকে জবটো কৰিব পাৰিব এজ লিমিট 45 ইয়াৰ্ছলৈকে বিচৰা হৈছে আৰু ইয়াতে যেটো জব লোকেশন মেনশন কৰা হৈছে এই জব লোকেশনতে আপোনালোকে জবটো কৰিব লাগিব শিক্ষাগত অৰ্হতা পোষ্টৰ কাৰণে 12 পাছ ডিপ্লোমা ডিগ্ৰী পোষ্ট গ্ৰেজুৱেট লগতে হোটেল মেনেজমেন্ট যদি কৰিলে সেই সকলেও আবেদন কৰিব পাৰিব শিক্ষাগত অৰ্হতাৰ লগতে এক্সপেৰিয়েন্স বিচৰা হৈছে এই পোষ্টৰ কাৰণে মিনিমাম 5 বছৰ ৰেলেভেন্ট ইন্ডাষ্ট্ৰিৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে ফুড এণ্ড বিভাৰেজ সাৰ্ভিসৰ ওপৰত ইয়াৰ লগতে ডিজায়াৰেবল বিচৰা হৈছে prior experience থাকিব লাগিব trainer in a skill development programming or any educational institute will be preferred তো যিসকলৰ prior experience আছে এখিনি ওপৰত তেওঁলোকে preferred পাই যাব ইয়াৰ লগতে candidate holding a valid SSC trainer certificate থকা সকলে preference পাই যাব তো যিসকলৰ SSC trainer certificate আছে সেই সকলে যদি এই জবটোৰ কাৰণে আবেদন কৰে তেওঁলোককো preference দিয়া হ'ব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে ডমেইন ট্ৰেইনাৰ বিভাগত জেনাৰেল ডিউটি এসিস্টেন্টৰ কাৰণে তিনিটাকৈ পোষ্ট মুকলি কৰিছে দৰমহা আপোনালোকক এই পোষ্টটো কৰাৰ বাবদ 15 ৰ পৰা 20000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব এই পোষ্টটো সেম কন্ট্ৰাকচুৱেল বেচিছত 2 বছৰৰ কাৰণে মুকলি কৰা হৈছে এজ লিমিট 45 ইয়াৰ্ছলৈকে বিচৰা হৈছে আৰু ইয়াতে যিটো জব লোকেশন মেনশন কৰা হৈছে এই লোকেশনতে জবটো কৰিব লাগিব
শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে বিএসসি নাৰ্ছিং পোষ্ট গ্ৰেজুৱেট বিএসসি নাৰ্ছিং অৰ জিএনএম জেনেৰেল নাৰ্ছিং এণ্ড মিডৱাইফ বিচৰা হৈছে শিক্ষাগত অৰ্হতাৰ লগতে এক্সপিৰিয়েন্স বিচৰা হৈছে বিএসসি নাৰ্ছিং পোষ্ট বেসিক বিএসসি নাৰ্ছিং উইথ মিনিমাম 2 বছৰ ৰেলেভেন্ট ইণ্ডাষ্ট্ৰীৰ ওপৰত এক্সপিৰিয়েন্স বিচৰা হৈছে জেনেৰেল নাৰ্ছিং এণ্ড মিডৱাইফ সকলৰ কাৰণে ইয়াৰ লগতে মিনিমাম 3 বছৰ ৰেলেভেন্ট ইণ্ডাষ্ট্ৰী এক্সপিৰিয়েন্স বিচৰা হৈছে আৰু যি সকলৰ পিৰিয়ড ট্ৰেইনাৰ স্কিল ডেভেলপমেন্ট প্ৰগ্ৰাম বা এডুকেশ্যনেল ইনষ্টিটিউটৰ ওপৰত এক্সপিৰিয়েন্স আছে সেই সকলে প্ৰিফাৰেন্স পাই যাব আৰু এছএছসি ট্ৰেইনাৰ সাৰ্টিফিকেট থকা কেণ্ডিডেট সকলে যদি আবেদন কৰে তেওঁলোককো প্ৰিফাৰেন্স দিয়া হ'ব এপ্লিকেশ্যন ফিজ নীল জবটো আবেদন কৰাৰ বাবদ কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ আপোনালোকে পে কৰিব নালাগে ফ্ৰীকৈ আবেদন কৰিব পাৰিব জবটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় এই পোষ্টকেইটাৰ কাৰণে ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে এই মেইলতে আপোনালোকৰ আপডেটেড সিভি লগতে বায়োডাটা বা সিভি বা বায়োডাটা ইয়াৰ লগতে সেলফ অ্যাটেস্টেড কপিজ সমূহ আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ সাৰ্টিফিকেট এক্সপিৰিয়েন্স সাৰ্টিফিকেট ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেট এই গোটেই সমূহ আপোনালোকে সেলফ অ্যাটেচ কৰি পেলাই এই মেইলত সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনতে মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 10 আগষ্টলৈকে পোষ্ট কেইটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব এতিয়া আপোনালোকক মই সিটো পোষ্টৰ কাৰণে অনলাইন এপ্লাই কৰিব লাগিব মই কৈছিলো কি পোষ্টৰ কাৰণে কেনেকৈ আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব মই আপোনালোকক এটা দেখাই দিম তো ইয়াতে সিটো 2 নম্বৰ পোষ্ট হয় এই পোষ্টৰ কাৰণে আবেদন কৰিবলৈ লিংকটোত আপোনালোকে ক্লিক কৰিব লিংকটো ভিডিঅ' ডেসক্ৰিপচনতে পাই যাব তাতে আপোনালোকে ডাইৰেক্ট ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা ইন্টাৰফেস আহি যাব তো ইয়াতে আপোনালোকে জবটোৰ কাৰণে আবেদন কৰিব লাগিব ক্যান্ডিডেটৰ প্ৰথম ক্যান্ডিডেট নেমটো ফিল কৰিব লাগিব সেকেন্ড আপোনালোকৰ যেটো এক্টিভ কন্টাক্ট নম্বৰ সেই নম্বৰটো ফিল কৰিব তাৰ পিছতে আপোনালোকৰ ইমেইল আইডিটো ইয়াতে ফিল কৰিব ইয়াৰ পিছতে আপোনালোকৰ ডেট অফ বাৰ্থটো ফুল ডেট মান্থ ইয়াৰ ফিল কৰি দিব ইয়াৰ পিছতে আপোনালোকৰ জেন্ডাৰটো সিলেক্ট কৰিব মেল ফিমেল আদাৰ তো আপোনালোকে যেটো জেন্ডাৰ হয় ইয়াতে সিলেক্ট কৰিব তাৰ পিছতে খুদা হৈছে পজিশন এপ্লাইড ফৰ তো আপোনালোকে কোনটো পোষ্টৰ কাৰণে আবেদন কৰিব বিচাৰিছে তো পোষ্টসমূহ ইয়াতে দিয়া হৈছে ডিপাৰ্টমেন্ট মেনেজাৰ বিউটি এডভাইসৰ ফেচুৱেল মাৰ্চেণ্ডিছৰ আৰু সেলছ এছ'চিয়েট এপ্ৰেণ্টিক তো এটা গোটেই পোষ্টসমূহ দিয়া হৈছে আপোনালোকে যেটো পোষ্টৰ কাৰণে আবেদন কৰিব সেই পোষ্টটোত টিক কৰিব ইয়াৰ পিছতে আপোনালোকৰ জব লোকেশ্যনটো খুদা হৈছে লখৰা গুৱাহাটী আৰু তেজপুৰ তো দুটা লোকেশ্যন দিয়া আছে আপোনালোকে যেটো লোকেশ্যনৰ কাৰণে এপ্লাই কৰিব বিচাৰে সেই লোকেশ্যনটো ইয়াতে টিক কৰি দিব তেজপুৰৰ কাৰণে অনলি ডিপাৰ্টমেন্ট মেনেজাৰৰ পোষ্টটোহে তেজপুৰত আছে তো যি সকলে ডিপাৰ্টমেন্ট মেনেজাৰৰ কাৰণে আবেদন কৰে তেওঁলোকে তেজপুৰটো ক্লিক কৰিব বাকি সমূহ পোষ্টৰ কাৰণে যি সকলে আবেদন কৰিব তেওঁলোকে লখৰাত ক্লিক কৰিব ইয়াৰ পিছতে খুদা হৈছে ডু ইউ এক্সপিৰিয়েন্স ইন ৰিটেল সেক্টৰ তো আপোনালোকৰ যদি ৰিটেল সেক্টৰৰ ওপৰত এক্সপিৰিয়েন্স আছে কিমান বছৰ এক্সপিৰিয়েন্স আছে ইয়াতে চাই পেলাই ফিল কৰিব ইয়েস এবছৰ পৰা 2 বছৰ 2 পৰা 4 বছৰ এবভ 4 বছৰ তো আপোনালোকৰ যিমান বছৰ এক্সপিৰিয়েন্স আছে ইয়াতে ফিল কৰিব আৰু যি সকলৰ এক্সপিৰিয়েন্স নাই তেওঁলোকে নোটোত ফিল কৰিব মানে টিক কৰিব ইয়াৰ পিছতে এডুকেশ্যনেল কোৱালিফিকেশ্যনটো ফিল কৰিব লাগিব 10 পাছ 12 পাছ গ্ৰেজুৱেচন এণ্ড আদাৰ তো আপোনালোকে যিমানলৈকে পঢ়িলে ইয়াতে আপোনালোকে টিক কৰি দিব ইয়াৰ পিছতে ৰিমাৰ্ক খুদা হৈছে ইফ এনি যদি আপোনালোকৰ আছে ইয়াতে ফিল কৰি দিব আৰু যদি নাই এনো বুলি ফিল কৰি দিব ইয়াৰ পিছতে আপোনালোকে যেটো এটা সাবমিট বটন পাইছে এই সাবমিটত ক্লিক কৰি 2 নম্বৰ যেটো পোষ্ট আছে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো এনেদৰে আপোনালোকে 2 নম্বৰ পোষ্টৰ কাৰণে অনলাইন যোগে আবেদন কৰিব পাৰিব ভিডিঅ' ডেসক্ৰিপচনতে লিংক দিয়া থাকিব তাতে আপোনালোকে ডাইৰেক্ট ক্লিক কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ আহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো এই চাকৰিসমূহ যদি আপোনালোকৰ কাৰণে উপকাৰী হয় ভিডিঅ'টো লাইক কৰিব আৰু আপুনি যদি আমাৰ চেনেলত নতুনকৈ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশ্যনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ